খালি পানী গিৰাটো লেণ্ডশ্লাইড কৰি না একজন মানুহৰ আমি হেনবাৰ ফিৰোতে আঠা গিৰাই দিছোঁ। পানী অলপমান গিৰিছিলে ঠিক চবতে ৰাস্তাতে আৰু পানী আৰু নকবি পৌৰা ৰবি এনেকুৱা থকা পৰাই লেঞ্চ লাইট আহি থকা আছে কষ্ট ইমান কাটি নি কেৰা দিওঁ না নিজে নাযাব চকা চকা থকাটো কেৰাই দিয়া আছে কাষ্ট কঠল কাষ্ট মানুহবোৰ কাটি না কেৰা আছে নিজেৰে কিৰিলেতো ৱায়াৰ বি আছে আৰু দোচৰা খৰ বি আছে সেইটোৰ কাষ্ট এইফালে টানি না কেৰাই দিছে ৰুমটো ৰুমকেইটো টাচ হোৱা নাই ৰুমটো দু আছে আজি পানীটো নাচাৰে কৰিছে আৰু বি হালা কৰিছে গৰং গৰং আঞ্জিৰা হৈ কিনে আছে প্ৰধান চামান চকলা চামান খান পুখুৰী আছে চব খতম হোৱা নাই না আপুনিতো কি চামান লৈ নাহিছো কই চলো আজি চানডে লগা নিউজ আপডেট শ্বৰ্ট ভিডিঅ' এটা আনি এনেকুৱা আনি দিয়া আছে আপুনি চব মানুহ দেখি যাওঁ লা লাইন্স লাইট হৈ কিনা একজন মানুহ লা ঘৰ লৈ যায় আৰু আপুনি হান পাটনাতে মদত কৰি থাকিবি কিনা জনাই দি আছে মানে নালাৰ ঠিকে যায় আছে তেনেকুৱা মানে